নমস্কার, মই মুনমীয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে। আৰু আজিৰ ভিডিঅ'টো বহুত পুৰণা ভিডিঅ', মে' মাহৰে, মানে 2023 চনৰ মে' মাহৰে এটা ভিডিঅ' আছিলে, যিটো নেকি মোৰ মাজু দাদাৰ ভতিজা ল'ৰাৰ শুদ্ধিকৰণৰ সকাম আছিলে। সেই সকামৰ ভিডিঅ'টো মই দিবই পৰা নাছিলোঁ, তো আজি চাওঁ বলকচোন, তাকেই আপোনালোকক দেখুৱাম। আৰু এয়া আমাৰ মৰমৰ ভতিজা হৰ্ষিত, আৰু তাৰ অকণমান ভিডিঅ' মই কৰি ৰাখিছিলোঁ, তো সেইখিনিকে চাওঁ বলক। আৰু ৰাতিপুৱা শুই উঠি নিজৰ নিজৰ কামখিনি সকলোৱে শেষ কৰি এয়া মায়ে মানে দেখুৱাই দিছে যে ভকতৰ সকলোখিনি যোগাৰ ক'ত কি কেনেকৈ হৈছে, তেওঁ মানে দেখুৱাই দিছে ইয়াতে এইখিনি থৈছোঁ, ইয়াতে এইবোৰ আছে এনেকৈ বুলি। আৰু নিয়ম অনুসৰি এতিয়া ভকতক ভৰি ধুৱাব লাগে, এয়া মাজু দাদা, মাজু দাদাই ধুৱাই দিছে। তেনেকৈ আৰু অলপ অলপকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কাৰণ ইমানখিনি দেখুৱাবলৈ সম্ভৱ নহয়। এফালে আলহীও বহুত হৈছিলে, আলহীক মাত বোল কৰা প্ৰত্যেকজন আলহীকে, আকৌ পৰিয়ালৰ মানুহ, আকৌ মিতিৰ কুটুম, সকলোখিনিৰ লগত মানে বিজি হৈ থাকোঁতে ভালদৰে মই দেখুৱাব নোৱাৰিলোঁ, হ'লেও যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, ধৰি ৰাখিছোঁ যাতে ডাঙৰ হৈ সিও অকণমান চাব পাৰে মৰমৰ ভতিজাটিয়ে। আৰু ৰাতিপুৱা 10 বাজিছিলে নেকি, ভকত আহি আজৰি হ'ল, আৰু আজৰি হৈ নিজৰ কামখিনি কৰি পেলাই আজৰি হৈছে, আলহীৰো এযোৰা দুযোৰা আহিছিলে। তো এনেকৈ চাই যাওঁচোন বলক ক'ত কি কেনেকৈ মই দেখুৱাব পাৰোঁ। আৰু লগতে এটা কথা, যদি কিবা ভুল হয় তেন্তে ক্ষমা কৰি দিব, আৰু পটাপট কৰা ভিডিঅ' ন, কিবা এটা থাকি যাবও পাৰে, ৰৈ যাবও পাৰে, ক'ৰবাত ভুল হ'বও পাৰে। মাহী হয় নাই, মাহীয়ে নাই হয় নাই, আছে হোৱাই নাই, কি লাইন মৰা মৰি হৈছে এফালে এনাই। এতিয়া মানে আমি ওলাই মেলি আজৰি হ'লো, এফালে ভকতে নিয়মখিনি কৰিবলৈ লৈছে, শৰাই সজাইছে, আৰু বাকীখিনি আলহী এযোৰা দুযোৰাকৈ আহি আছে, পিছফালে একো নাচাব, মানে বহুত মানুহ যে খেলি মেলি হৈ আছে, বেটি মানুহ শুই আছে, যিমানখিনি পাৰোঁ দেখুৱাই থাকিম বাৰু কি হয় কি নাই, দেখুৱাই থাকিম বলক চাই থাকিব। ইয়াতে আকৌ দুটা চৰু বহিছে, এটা চৰু ভকতৰ কাৰণে আৰু এটা আলহীৰ কাৰণে। মোৰ মা দেউতা আৰু মাজু দাদা আৰু নবৌ আৰু অকণমানি তিলো সেৱা কৰিছে। মানুহৰ লগত চিনাকি কৰাই দিয়া পৰ্বটো বেছি দীঘল হৈ যাব বুলি ভাবি আৰু সম্ভৱ নহয়, সেইকাৰণে মই নেদেখুৱালোঁ, অলপ অলপকৈ যিখিনি পাৰোঁ দেখাবলৈ। থুলমূলকৈ হ'লেও সাঁচি ৰাখিছোঁ যাতে ভৱিষ্যতে আমি আগবাঢ়ি যাম, আমাৰ পিছৰ প্ৰজন্মই চাব পাৰিব তেওঁলোকক। এতিয়া খোৱা বোৱা পৰ্ব, খোৱা বোৱাবিলাক তেনেকৈ চলিয়ে আছিলে, হ'লেও মই মাজতে এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে মোৰ গোটেই তিনিওটা দাদা আছে, এয়া মা ডাঙৰ দাদা, সেই মাজু দাদা ইফালে থাকিলে, আৰু এয়া সৰু দাদা। তো এনেকৈ অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ, যদি ভাল লাগিলে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে, আৰু সকলোৱে আশীৰ্বাদ কৰিব, মৰম দিব আমাৰ অকণমানিটোলৈ। বাই বাই।